অসমীয়া স্বাভিমান গামোচাৰে হোটেল ৰেডিশন ব্লুত আদৰণি জনোৱা হল ভাৰত আৰু দক্ষিণ আফ্ৰিকাৰ ক্ৰিকেট দল। গুৱাহাটীৰ বৰ্ষাপাৰাত অংশ ল'ব দ্বিতীয়খন টি টুৱেণ্টি। গুৱাহাটীত উপস্থিত হল ভাৰত আৰু দক্ষিণ আফ্ৰিকাৰ ক্ৰিকেটাৰ। গুৱাহাটীৰ বৰজাৰ বিমানবন্দৰত উপস্থিত হোৱাৰ পাছত দল দুটাক লৈ অনা হয় হোটেল ৰেডিশন ব্লুলৈ। ৰেডিশ্যনতেই দুয়োটা দলেই নিশাটো কটালে। ইতিমধ্যে খোৱা বোৱাৰ লগতে ক্ৰিকেটাৰসকলৰ অনুশীলনৰ বাবে যাৱতীয় ব্যৱস্থা সম্পন্ন কৰিছে অসম ক্ৰিকেট সংস্থাই। ৰোহিত শৰ্মা নেতৃত্বাধীন টীম ইণ্ডিয়াৰ লগতে ৰেডিশ্যন ব্লুত উপস্থিত হয় বাভুমা নেতৃত্বাধীন আলহী দলটোৰ সদস্যসকল। ইফালে শৃংখলাৰ প্ৰথম মেচখনতে ভাৰতে জয় সাব্যস্ত কৰাৰ পাছত শৃংখলাত বৰ্তি থাকিবৰ বাবে গুৱাহাটীৰ এই মেচখন দক্ষিণ আফ্ৰিকাৰ বাবে অতি গুৰুত্বপূৰ্ণ হৈ পৰিছে। মন কৰিবলগীয়া যে বৰ্ষাপাৰাৰ ক্ৰিকেট ষ্টেডিয়ামত এইখন হ'ব তৃতীয়খন টি টুৱেণ্টি আন্তঃৰাষ্ট্ৰীয় মেচ। ইয়াৰ পূৰ্বে এখন মেচত ভাৰতে অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে অৱতীৰ্ণ হৈছিল। অৱশ্যে শ্ৰীলংকাৰ বিৰুদ্ধে ভাৰতত অৱতীৰ্ণ হ'বলগীয়া আনখন মেচ বৰষুণৰ বাবে বাতিল কৰিবলগীয়া হৈছিল। একেদৰে বৰ্ষাপাৰা ষ্টেডিয়ামত ইয়াৰ পূৰ্বে ভাৰত আৰু ৱেষ্ট ইণ্ডিজৰ মাজত এখন এদিনীয়া মেচো অনুষ্ঠিত হৈছিল। খেলখনৰ বাবে অনুৰাগীসকলৰ মাজত তীব্ৰ উৎসাহ আৰু উদ্দীপনা দেখা গৈছে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ আছামী।